নহয় চিনিবা নহয় জানে দেহি চাপৰ মুখত কিয় আহিছোঁ গম পাইছে আৰু টিকেট কাটিবৰ কাৰণে আহিছোঁ এফালে যাব লাগিব ক'ত যাম কি কৰিম টিকেট কাটিব পাৰোঁনে নোৱাৰোঁ কাউণ্টাৰ বন্ধই হ'লনে সময় হ'ল মানে বহুত ওলাই আহোঁতে আহোঁতে বহুত বৰষুণ মানে ওলাব নোৱাৰা অৱস্থা এইকেইদিন এতিয়া আহিছোঁ সেইটো ছাইডে গাড়ী ৰাখিলোঁ সিটো ছাইডে টিকেট কাটোগৈ এতিয়া একদম এতিয়াও পৰি আছে বৰষুণ কিনকিনকৈ একদম নেৰা নেপেৰা হৈছে এফালেতো একদম পানী বাঢ়িছে কপিলি যাওঁতে বাৰু দেখাম আহোঁতে ভিডিঅ' কৰাই নহ'ল জল্দা জল্দি আহিলোঁ ইয়াতে ভিডিঅ' মানে ষ্টাৰ্ট কৰিছোঁ আমি চাৰিটা আহিছোঁ টিকেট কাটিবৰ কাৰণে আৰু এতিয়া আমি অভাৰব্ৰিজৰ ওপৰৰ ফালে পাৰ হৈ আহিছোঁ যিহেতুকে কাউণ্টাৰ সিটো চাইডে আছে সেইটো কাৰণে আৰু এয়া দেখিছেই নহয় বৰষুণৰ কি অৱস্থা টিকেট কাটিব কেতিয়াবা আহিব লাগিছিল কিন্তু বৰষুণ বুলি থাকোঁতে দেৰিয়ে হৈ গৈছে আৰু বৰষুণ খিচখিচকৈ এতিয়া বৰ্তমান পৰিয়ে আছে আৰু ইফালে দেৰি হৈছে চাৰে তিনিটা চাৰিটাত কাউণ্টাৰ বন্ধ কৰে যিহেতুকে এইটো সৰু ষ্টেচন ন সেইটো কাৰণে গুৱাহাটীতটো বহুত দেৰিলৈকে থাকে বাৰু এইটো সৰু ষ্টেচন যিহেতুকে মানে একদম টাইমত পাইছোঁহি অকণমানতে আৰু আৰু আমাৰ টিকেট কাটি মেলি হৈ গ'ল অলপ সময় এনেই বহিছোঁ আৰু ট্ৰেইন এখন আহিব আমি চাই কৰি যামগৈ যিহেতুকে আবেলি সময় কিনো কৰিম বহুত দিন মূৰত ওলাই অহা নিচিনা হৈছে এইকেইদিন যিহেতু একেবাৰে বৰষুণ ৰাস্তা পদূলিও আমাৰ ভাল নহয় আৰু এয়া দেখিছে নহয় ট্ৰেইনখন আহিলে আৰু আমিনো ক'লৈ যাম কিয় যাম ভিডিঅ' শেষলৈকে চাই থাকিলে গম পাই থাকিব আৰু অকণমান সময় আমি আবেলি সময় যিহেতুকে বহি কৰি আহিলোঁ আৰু এয়া চাপৰ মুখ জংচং গম পাইছেই নহয় আৰু আগতে এইটো সৰু আছিলে এতিয়া বাৰু ধুনীয়াকৈ বনালে আৰু আমি এতিয়া খোজকাঢ়ি কাঢ়ি আহিছোঁ গাড়ী মানে অকণমান আগত আছে নো পাৰ্কিং ন এইখিনিত থ'ব নোৱাৰি সেইটো কাৰণে অকণমান আগত থৈছোঁ আৰু এয়া আমি গাড়ীত উঠি আহিলোৱে একদম বৰষুণ খিচখিচকৈ পৰিছে এই ট্ৰেইনৰ কাষত যে গৰু ছাগলীবোৰ থাকে ট্ৰেইন ৰাস্তাৰ কাষত মোৰ মানে দেখিলে ভয় লাগে তাকে কৈ কৈ আহিছিলোঁ পটককৈ যদি চেপি দিয়ে ন কি হ'ব সেইটো কাৰণে মানে অলপ ভয় লাগে আৰু সিহঁতেও কিন্তু জানে আতহি দিয়ে ট্ৰেইনৰ মাত শুনিলে তথাপিও কেতিয়াবা তেনেকৈ এক্সিডেণ্ট হৈ যায় ন মানুহবিলাকেও কিয় জানো এৰি দিয়ে গৰুবিলাক গৰু ছাগলী সকলোবিলাক জন্তু তেনেকৈ এৰি দিব নালাগে আচলতে ৰাস্তা কাণৰ হ'লে গাড়ী মটৰো আহি থাকে আৰু এতিয়া আমি আহি আছোঁ আৰু দেখিছেনে বৰষুণ পৰি পথাৰত পানী জমা হৈছে আৰু বাৰিষা ছিজন পানীটো হ'বই আৰু পানী হ'লেহে খেতি হ'ব হয়নে নহয় আৰু এফালে কলং কপিলি বাঢ়িছে দেখিছেই নহয় আৰু কেইদিনমানৰ পিছত কিজানি বানপানীয়ে হ'ব যোৱাবাৰো ইয়াত বানপানী হৈ গোটেই মানে একদম মাথাউৰি ছিঙি পেলাইছিলে এবাৰ কি হয় নাজানো আৰু বৰষুণ বেছি যিহেতুকে পানী অলপ উঠিছে দেখিছেই নহয় ৰাস্তা উঠা নাই বাৰু তথাপিও পানী অলপ বাঢ়িছে যেন লাগিছে আৰু ৰ'দিলে কিজানি শুকাব যদি বৰষুণ একেৰাহে পৰি থাকে নাজানো আৰু কি হয় আৰু আমি আহি আহি একদম 12 বজা পাই গ'লোহি 12 বজাত কিবা এটা খাওঁ বুলি ভাবিছোঁ ৰহাত নৰখিলোৱে আহি একদম 12 বজা পাই গ'লোহি আৰু 12 বজাত খাবলৈ অৰ্ডাৰ কৰিছোঁ পৰঠা আৰু সেইখন আমাৰ অকণমানি নেনো গাড়ীখন আচলতে ডাঙৰ গাড়ীখন আনিবলৈ অসুবিধা যিহেতুকে একদম ৰাস্তা ভাল নহয় সেইটো কাৰণে আমি নেনোখনকে লৈ আহিলোঁ 4টা আহিছোঁ যিহেতুকে সেইখনতে গোটেইকেইটা আহিব পাৰিলোঁ আৰু এয়া পৰঠা আহি গ'ল গৰম গৰম পৰঠা চব্জি খাই মেলি আমি আহিলোঁ আকৌ ঘৰলৈ উভতি আৰু ভিডিঅ'টো শেষলৈকে চাই থাকিব কি হ'বলৈ গৈ আছে আপোনালোকে গম পাই থাকিব টুইষ্ট এটা আছে বাৰু ভিডিঅ'টো একদম স্কিপ নকৰাকৈ শেষলৈকে চাব আশা কৰিছো সকলোৰে ভাল মোৰটো ভালেই মই দেহিয়ে দেহি কিচেন এণ্ড ব্লগৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছো আৰু এইকেইদিন একেৰাহে বৰষুণ আজি অকণমান ৰ'দ ওলাইছে আৰু আমাৰ একদম ৰাস্তাৰ অৱস্থা নাই এইকেইদিন মানে গাড়ী উলিয়াব পৰা নাই বাইক উলিয়াব পৰা নাই মানে ভৰি দিবলৈ জেগা নাই এনেকুৱা মানে অৱস্থা হৈছে ৰাস্তাটো আপোনালোকক দেখাই দিম ৰ'ব ৰাস্তাটো এতিয়া মানে এফালে যাব ওলাইছো গাড়ীখন যেন তেনে উলিয়াই সৰু গাড়ীখনকে উলিয়াই যেন তেনে এফালে যাওঁ ক'ত যাওঁ কি কৰোঁ কিয় যাওঁ সকলোখিনি চাই থাকিব ভিডিঅ'টো একদম স্কিপ নকৰাকৈ শেষলৈকে চাব তেতিয়া গম পাই থাকিব আৰু গোটেইবিলাক ব্লগ তেতিয়াহ'লে গৈ থাকোঁ আৰু এয়া দেখিছেই নহয় আমাৰ ৰাস্তাটোৰ অৱস্থা একেবাৰে বেয়া অৱস্থা মানে গাড়ী উলিয়াবই নোৱাৰি কিন্তু উপায় নাই আকৌ এদিন যাবলগীয়া হ'ল ক'লৈ যাওঁ কি কৰোঁ আপোনালোকক দেখাই থাকিম ভিডিঅ'টো স্কিপ নকৰি শেষলৈকে চাই থাকিব তেতিয়া গম পাই থাকিব এদিন গৈ মানে অৱস্থা নাইকিয়া হৈছিল কিন্তু তথাপিও আকৌ এদিন যাবলগীয়া
এনেকুৱা অৱস্থা ৰাস্তাৰ কে মানে আজিকালি কোনো গাঁৱতে এনেকুৱা ৰাস্তা নাই আমাৰ এনেকুৱা বাকী সব সিসি ব্লক হল আমাৰ এইখিনিহে মানে একেবাৰে বেয়া অৱস্থা হৈ আছে আৰু আচলতে আমি ক'লৈ আহি আছো জানেনে চাপৰ মুখলৈ মানে আমি টিকেট কাটি গৈছিলোঁ ন গম পাইছে আগৰখিনি যদি চাইছে আৰু টিকেট কাটি থৈছিলোঁ কিন্তু কি হ'ল জানেনে মোৰ মানে এক্সামৰ ডেট পিছুৱালে সেইটো কাৰণে সেইকেইটা টিকেট কেঞ্চেল কৰি আকৌ টিকেট কৰিবলগীয়া হ'ল সেইটো কাৰণে আহিছোঁ আৰু মই টিকেট কাটি যোৱা মানে পিছদিনাখনহে এইটো ঘটনাটো হৈছে মানে নতুনকৈ আকৌ ৰুটিন আহিছে ডেট কেঞ্চেল হৈ পেলাই সেইটো কাৰণে আহিবলগীয়া হ'ল আকৌ উপায় নাই আৰু আৰু এয়া আমি ৰহা পালোহি ৰহাত মানে অভাৰব্ৰিজ বনাই আছে ন সেইটো কাৰণে একদম ধূলি উৰি আছে গোটেই চাৰিওফালে বহুতখিনি কাম বাকী আছে এতিয়া বৰ্তমান আৰু এইটো ছাইডৰ পৰা গাড়ীবিলাক আহিলে এইটো ছাইডে আকৌ ৰখিব লাগে অকণমান দিগদাৰ হৈ আছে আৰু এইকেইদিন অকণমান জংকট হৈ আছে আৰু আমি পামগৈ আৰু আজি অকণমান ৰ'দ দিছে বাৰু আগবেলাতো বৰষুণ আছিলে আবেলি সময়ত এতিয়া অকণমান ৰ'দটো ওলাইছে তথাপিও আমাৰ ঘৰৰ ৰাস্তা ভাল নহয় দিয়ক আৰু এয়া দেখিছে নহয় সেইদিনাখন দেখাইছিলোঁৱে আহোঁতে এয়া পানী হৈয়ে আছে পানী বাৰু বাঢ়ি আছে বৰষুণ যিহেতুকে পৰি আছে এইকেইদিন একেৰাহে অকণমান যদি ৰ'দ দিয়ে অকণমান বৰষুণ থাকেই আৰু এয়া দেখিছে নহয় কলংক পিলি বাঢ়িছে আৰু বানপানী হোৱাৰ সম্ভাৱনা পূৰ্ণ আছে মানে অসমত আৰু বানপানী হ'বই এইটো ক'বই নালাগে আৰু এয়া দেখিছেই নহয় আকৌ আধাৰ কাৰ্ড উলিয়াই কৰিলোঁ নাম শুদ্ধ কৰি লিখি আছে ভাইটিয়ে মানে এখনত আকৌ কেঞ্চেলৰ ফৰ্ম এখনত আকৌ নতুন টিকেটৰ ফৰ্ম তাকে কৰি মেলি আহিলোঁ আহি আকৌ ট্ৰেইন এখন আহিলে আমি তাকে অকণমান সময় ৰখিলোঁ চালোঁ আৰু ট্ৰেইনখনে দেখিছেনে কাৰেণ্টৰ ৱাৰত লগাই লগাই চলাইছে মানে কাৰেণ্টত চলে চাগে মানে য'ত য'ত কাৰেণ্টৰ ৱাৰ আছে তত অকণ অকণ লগাই লগাই যায় তাকে দেখাই মই আপোনালোকক আৰু ট্ৰেইনখন যোৱাৰ পিছতে আমিও যামগৈ এনেও ট্ৰেইনৰ ৰাস্তাত ট্ৰেইন আহিলে এনেও ৰখিবই লাগিব সেইটো কাৰণে ইয়াতে আমি ৰখি দিলোঁ অকণমান আগলৈ গৈও এনেও ৰখিবই লাগিব আৰু এয়া আমি ঘৰলৈ উভতি আহি আছোঁ আৰু অহাকৈ অহা যোৱাকৈ যোৱা হৈ আছে মোৰ আচলতে এক্সাম আছে সেইটো কাৰণে এয়া টিকেট কৰি আহি থাকিবলগীয়া হৈছে আৰু বাৰে বাৰে আৰু মই বা অকলে নাযাওঁ হাজবেণ্ডো যাব মোৰ লগতে আৰু কেতিয়ালৈ টিকেট কৰিলোঁ কোন তাৰিখে যাম আপোনালোকে ভিডিঅ'বিলাক চাই থাকিব তেতিয়া গম পাই গৈ থাকিব আৰু একদম ধানবিলাক গাচি পেলাই থৈ দিছে দেখিছেনে সেউজীয়া হৈ গজিছে বৰষুণ পৰিছে যিহেতুকে দ মাটি ন সেইটো কাৰণে একদম সেউজীয়া হৈ গজালেই আৰু ধান আৰু আমি আহি আকৌ 12 বজাতে পালোঁহি 12 বজাত কিবা এটা খাই লওঁ বুলি ভাবিছোঁ কিবা মানে কিবা এটা আৰু সৰু সুৰাকৈ ভাত খায়ে গৈছিলোঁ আমি সেইটো কাৰণে ইহঁত দুইটাই মানে সমোচা খালে আমি দুজনীয়ে এটা এটা লাডু খালোঁ আৰু আইচক্ৰীম খালোঁ সেয়াই খাই মেলি আৰু গুচি আহিলোঁ আৰু ভিডিঅ'টো যদি চাই ভাল পাইছে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব আইচক্ৰীম ইমান গৰম কি খাব আইচক্ৰীমকে লৈছোঁ আৰু গাড়ীত উঠিলোঁ আৰু কি খাম আৰু একো নাখালোঁ গৰম যি ইহঁতে সমোচা খালে এটা এটা আমি দুজনীয়ে এটা এটা লাডু খালোঁ আৰু এয়া কি হাঁহি সিহঁতৰ এয়া ষ্ট্ৰবেৰী ফ্লেভাৰ আৰু ভেনিলা ফ্লেভাৰ আইচক্ৰীম খাই লওঁ বহুত মানে গৰম লাগিছে ৰ'দ দিলেও মানে বহুত বেছিকৈ দিয়ে আৰু বৰষুণ দিলেও বেছিকৈ দিয়ে চব অভাৰ মানে এতিয়া অশান্তি আৰু এতিয়া গৈ থাকোঁ।